মাহতে শেষ হ'ল সাতজন ছাত্ৰৰ জীৱন। মৰমৰ পুত্ৰৰ নিথৰ দেহ নিবলৈ আহি কান্দোনত ভাগি পৰিছে পিতৃ মাতৃ। সাতগৰাকীকৈ মাতৃৰ বুকু উকা কৰি গুচি গ'ল মৰমৰ পুত্ৰ। মহানগৰীৰ জালুকবাৰীত দেওবাৰে নিশা হোৱা এক পথ দুৰ্ঘটনাত থিতাতে প্ৰাণ হেৰুৱালে সাতজনকৈ মেধাৱী ছাত্ৰই। তাৰ পিছতেই নিজৰ পুত্ৰক বিচাৰি জিএমচিএইচত উপস্থিত হ'ল পিতৃ মাতৃৰ লগতে বন্ধু বান্ধৱ। শোকত ভাগি পৰিছে আত্মীয়, কোনেও যেন কল্পনাই কৰিব পৰা নাছিল এটা নিশাৰ ভিতৰতেই নোহোৱা হ'ব তেওঁলোকৰ পুত্ৰ। জিএমচিএইচৰ মৰ্গৰ বাহিৰত এতিয়া যেন কান্দোনৰ ৰোল উঠিছে। কিন্তু কোনে কাক দিব সান্তনা? সকলোৱে যে হেৰুৱাইছে নিজৰ পুত্ৰক। দুৰ্ঘটনাটোত নিহত হোৱা উপাংশু শৰ্মাৰ ঘৰ নগাঁৱৰ আমোলাপতিত। 7 বছৰ পূৰ্বে উপাংশুৱে হেৰুৱাইছিল নিজৰ পিতৃক। আৰু এতিয়া মাতৃৰ বুকু উকা কৰি গুচি গ'ল পুত্ৰ। অতি অমায়িক ল'ৰা আছিল ৰাজকিৰণ ভূঞা। ঘৰৰ পৰা আহোঁতে খুৰাকৰ সৈতে একেলগে আহিছিল দুয়ো, কিন্তু তেওঁ হয়তো জনাই নাছিল সেয়াই যে শেষ দেখা হ'ব ৰাজকিৰণক। নিউজ ডেস্ক রিপোর্ট টাইমিট। কি আসলে